নমস্কার বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কিছুমান পোক আছে যিবিলাক পোকে গছৰ ফল অনিষ্ট কৰে। সেই পোকটো আমি লালমাখি বুলিও কওঁ, এনেই ইয়াক ফ্ৰুইট ফ্লাই বুলিও কোৱা হয়। এই পোকটোৰ নাম এই ফ্ৰুইট ফ্লাই বা লালমাখি পোকটোৱে কেনেকৈ ফলবিলাক নষ্ট কৰে সেইটো মই এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাম। লগতে আপোনালোকে চাই থাকিব যে ইয়াক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি, এই পোকটোক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি সেইটো মই ভিডিঅ'ৰ জৰিয়তে দেখুৱাম আৰু কিছু কথা আপোনালোকক ক'ম। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই থাকক। আপোনালোকে ফুল খেতিবোৰ অলপমান চাই লওক আৰু এই মাখি বৰালবোৰ ফ্ৰুইট ফ্লাই কেনেকৈ ফলত আক্ৰমণ কৰে এবাৰ চাই লওক। এইটো জিকাটো দেখিছে গছডাল অৱশ্যে বুঢ়া হৈছে, মৰিব লগা হৈছে, দুই এটা ফল আছে। এই জিকাটোত দেখিছে এইবিলাক, এইবিলাক তলতে দেখিছে, এইবিলাকক কয় ফ্ৰুইট ফ্লাই, অৰ্থাৎ মাখি বৰল, লাল মাখি। কিছুমানে আৰু ইয়াক ঢুং বুলি কয়। দেখিছে এইবিলাক, এইটো উৰি আছে। এইবিলাকে কি কৰে, ফলটোত বিন্ধাই এঠা জাতীয় ৰস ওলায় আৰু লাহে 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 ফলটো কি হয়, একৰা লাগি পচি যায়। এইবিলাক জিকাত ধৰিছে, এইবিলাক এইবিলাক জালিবিলাকত ধৰিছে, দেখিছে। গতিকে এইবিলাক নিয়ন্ত্ৰণ কৰিব লগা হ'লে আপোনালোকে আৰু এটা কাম কৰিব পাৰে কি, এই জাঙিবিলাকৰ তলত আপোনালোকে ধোঁৱা দিব পাৰে। ধোঁৱা যদি আপোনালোকে দিয়ে, ধোঁৱাৰ পৰাও কিন্তু বহুত ৰক্ষা পাব পাৰি। আপোনালোকে যদি দুইদিনৰ তিনিদিনৰ অন্তৰে অন্তৰে যদি গোটেই জাঙিখন তলত যদি ধোঁৱা দিয়ে, বহুত বৰল কমি যায়, এই ফ্ৰুইট ফ্লাই বহুত কমি যায়। এইবিলাক দেখিছে জিকাত, এই জিকাটো কেনেকুৱাকৈ কৰা কৰি পেলাইছে, এইবিলাকত বিন্ধাই দিয়ে, বিন্ধাই দিয়াৰ ফলত এঠা ওলায় আৰু ৰসজাতীয় এটা বস্তু ওলায়, সেইটো সেইটোৰ পৰা নাই। এই ভাতকেৰেলাটো দেখিছে মাজত, এইটো এই ভাতকেৰেলাটোৰ এইটো ইয়াতো বিন্ধাইছিল, সেইকাৰণে এনেকুৱা হৈছে, খাৰৰ নিচিনা হৈ গৈছে। দেখিছে আপোনালোকে এইবিলাক খুব ডেঞ্জাৰিয়াছ, মানে মাখি বৰল। এই খেতিয়কক বহুত অপকাৰ কৰে। এই ভাতকেৰেলাৰ জালিটোতো ধৰিছে, দেখিছে আপোনালোকে খুব ডাঙৰ ক্ষতিকাৰক, মানে মাখি বৰল এইটো। এইটোৰ কাৰণে বহুত কৃষকে লছৰ সন্মুখীন হ'বলগীয়া হয়, কৃষকে বহুত লছৰ সন্মুখীন হ'বলগীয়া হয়। আৰু এই বৰল জাত, অৰ্থাৎ এই ফ্ৰুইট ফ্লাই জাত বেছিভাগ বাৰিষা কালৰ খেতিতে হয়। অতিপাত গৰম শুকান বতৰত এই বৰলটো বেছি আহে, আহি ফলবিলাকক বিন্ধাই দিয়ে। দেখিছে আপোনালোকে এনেকুৱা বেয়া বৰল, মানে ভাবিব নোৱাৰি। দেখিছে প্ৰত্যেকটো জালিতে দুটা তিনিটা কৰি থাকে। গতিকে বন্ধুসকল, এই মাখি বৰলবিলাকক, লাল বৰলবিলাকক নিয়ন্ত্ৰণ কৰিব লাগিলে কি পদ্ধতিত নিয়ন্ত্ৰণ কৰিব লাগে সেইবিলাক মই আপোনালোকক দেখুৱাম। এইটো তিতকেৰেলাৰ গছ, ইয়াতো ধৰিছে, চাব আপোনালোকে, তিতাকেৰেলাৰ ফলতো ধৰে। এনেকুৱা মানে বেয়া মাখি বৰলিটো বহুত ক্ষতি কৰে। গতিকে বন্ধুসকল, আপোনালোকক মই কেনেকৈ নিয়ন্ত্ৰণ কৰিব লাগে মই সেইটো আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাই থাকক। এই ফ্ৰুইট ফ্লাই পোকটো কেনেকৈ আপোনালোকে নিয়ন্ত্ৰণ কৰিব, এই ফ্ৰুইট ফ্লাই পোকটো মাৰিবৰ কাৰণে এখন ফান পায়। এই ফানখন হৈছে আকৰ্ষণ বুলি কয়, মাল্টিপ্লেক্সৰ। এইখন চাই লওক, এইখন চাই লওক আকৰ্ষণ। এইখন আপোনালোকে কেনেকৈ ফিটিং কৰিব সেইটো মই আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাব। এইটো ফিটিং কৰিব লগা হ'লে ইয়াত এখন কেক থাকে, মই আপোনালোকক দেখুৱাই আছোঁ, এই কেক থাকে। এই কেকখন দেখিছে, এই কেকখন আপোনালোকে ইয়াতে কাটিব, কেচি দি কাটি এৰে ভিতৰত যিখন কেক আছে, অৰ্থাৎ বিস্কুট আছে, সেই বিস্কুটখন আপোনালোকে ইয়াত ভৰাই দিব। এই টেমাৰ ভিতৰত ভৰাই দি এই মুখ, এই এইডাল তাঁৰ আছে, এই তাঁতডাল আছে, আপোনালোকে দেখিছে এই তাঁতডাল আপোনালোকে ইপিনেদি সোমোৱাই দি, মই দেখুৱাই আছোঁ, ইয়াত সোমোৱাই দি এই ঢাকনখন এনেকৈ মাৰি দিব,
মাৰি দিয়াৰ পিছত আপোনালোকে ইয়াত এটামান পেঁয়াজ দিব মই আপোনালোকক দেখুৱাই আছো ইয়াত পেঁয়াজ দিওঁ পেঁয়াজ দি এই টেমাটোত কিন্তু দুটা ফুটা আছে এই এটা ফুটা আপোনালোকে দেখিছে আৰু ইপিনে দিওঁ এটা ফুটা আছে এইবিলাকে দি এই ফ্ৰুইট ফ্লাই মাখিবোৰ ৰেডি সোমায় লাল মাখিবোৰ সোমায় এইটো আপোনালোকে কি কৰিব এনেকৈ এনেকৈ লটকাই থৈ দিব এনেকৈ লটকাই থৈ দিব এনেকৈ লটকাই থৈ দিয়াৰ ফলত এনেকৈ লটকাই থৈ দিয়াৰ ফলত এই যিটো বিস্কুট আছে বা কেক আছে এই কেকখনৰ ইমান গোন্ধ বহু দূৰলৈকে ইয়াৰ গোন্ধটো যায় এই কেকখনত এই বন্ধৰ এই কেকখনৰ গোন্ধত এই ফ্ৰুইট ফ্লাইবিলাক লাল মাখিবিলাক ফলত অহা বাদ দি ডাইৰেক্ট এই টেমাটোৰ এই ফুটা দি সোমাই যায় টেমাটোত বহুত ফ্ৰুইট ফ্লাই হৈ যায় মানে তাতে টেমাৰ ভিতৰত সোমাও শেষ তাৰ মৃত্যুও শেষ তাৰপাছত নেক্সট দিন আপোনালোকে এই মুখাখন খুলি এই লাল মাখিবিলাক পেলাই দিব লাগিব গতিকে বন্ধুসকল এইটো এনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি আৰু যদি আপোনালোকে মেডিচিন দি বেলেগ কীটনাশক দ্ৰব্য দুই তিনিদিনৰ মূৰে মূৰে আপোনালোকে স্প্ৰে কৰি থাকিব লাগিব বন্ধুসকল মোৰ এই ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব লগতে যিসকলে নতুনকৈ মোৰ ভিডিঅ'বিলাক পায় বা চাই থাকে তেওঁলোকে এটা ছাবস্ক্রাইব কৰি দিব আৰু যদি কিবা ক'ব লগা থাকে মোৰ কমেণ্ট বক্সত জনাব মই তাৰ উত্তৰ দিম আৰু শ্বেয়াৰ কৰিব এইখিনি কৈ ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ।